হেল্ল' নমস্কাৰ বন্ধু, জব এডুকেশ্যন চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। ইতিমধ্যে ষ্টেট লেভেল ৰিকুৱায়াৰমেণ্ট কমিছনৰ ফালৰ পৰা এটা এডভাৰটাইজমেণ্ট আহিছিল আৰু সেই তাত অনলাইন হৈছিল 3 ফেব্ৰুৱাৰী 2021-ত, আৰু তাত 86টা পদ আছিলে আৰু কম্পিউটাৰ অপাৰেটৰ ইন আছাম ছেক্ৰেটেৰিয়েট। অৰ্থাৎ এই পষ্টকেইটাৰ ইতিমধ্যে এপ্লিকেশ্যনখিনি কেঞ্চেল হ'ল যিখিনি অনলাইন কৰিছিলে। ইজ হিয়াৰ বাই কেঞ্চেল একৰ্ডিংলি দ্য অনলাইন এপ্লিকেশ্যন ৰিচিভ ফৰ দ্য এবভ মেনশ্যন পোষ্ট মে বি ট্ৰিটেড এজ কেঞ্চেলড এণ্ড নন এক্সিষ্টেণ্ট। অৰ্থাৎ এই পদখিনি সকলোখিনি কেঞ্চেল হ'ল আৰু ডেটটো আছিলে 28 ফেব্ৰুৱাৰী। অৰ্থাৎ এইকেইদিনতে আপোনালোকৰ 28 তাৰিখৰ দিনাখন এই নটিচটো আহিছে আৰু ইয়াৰ পদৰ বাবে আৰু বিশেষ ওলাবও পাৰে নতুনকৈ, কিন্তু এই পদখিনি সকলোখিনি কেঞ্চেল হ'ল বুলি নটিচ অফিচিয়েল ৱেবছাইটত দিছে। অৰ্থাৎ এই পদখিনি কেঞ্চেল হোৱাৰ ইয়াৰ কাৰণ হ'ব পাৰে আৰু ইয়াৰ মাজত আৰু পদ ওলাব পাৰে, হয়তো নতুনকৈ আকৌ পুনৰ অনলাইন এপ্লিকেশ্যন হ'ব পাৰে, হয়তো সেইকাৰণে 28 ফেব্ৰুৱাৰী নটিচটো দিছে। অৰ্থাৎ কমিশ্যন এণ্ড ছেক্ৰেটেৰী গভৰ্ণমেণ্ট অফ আছাম, অৰ্থাৎ এই যিখিনি পষ্টিং এইখিনি